ভিন্ন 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 দাপিত জয় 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 গণপতি প্রথম পূজিত বালগণ বিনা দর্পিত তাকিত বিকিত তাকিত পুলকিত। নতুন দিল্লীত জীপাল পরিবেশ, মঞ্চত ইটোর পিছত সিটো মনোমোহা অনুষ্ঠান, অকল নৃত্যই নহয় লগতে আছে নীল আকাশৰ সংগীত অনুষ্ঠান। অসমৰ বিহুৰ লগতে জাতি জনগোষ্ঠীৰ পৰম্পৰাগত নৃত্যৰ পৰা ভাংৰা ডান্সলৈকে নতুন দিল্লীত অধ্যয়নৰ বাবে যোৱা উত্তৰ পূবৰ নৱাগত ছাত্ৰ ছাত্ৰীসকলক আদৰণি জনোৱাৰ উদ্দেশ্যে নেক্সট ফেষ্ট 2023 মাই হোম ইণ্ডিয়াৰ উদ্যোগত আয়োজিত নেক্সট ফেষ্ট 2023 উদ্বোধন কৰে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিঙে। উত্তৰ পূবৰ 8খন ৰাজ্যৰ সংস্কৃতি প্ৰতিফলিত হয় নেক্সট ফেষ্টত। ৰাজধানী দিল্লীলৈ উত্তৰ পূবৰ শিক্ষাৰ্থীসকলক আদৰণি জনায় মাই হোম ইণ্ডিয়াই। বাস্তুশাস্ত্ৰ বতাতা হে নৰ্থ ইষ্ট মে ভগৱান কা বাস হোতা হে। तो घर में जो भगवान का देवघर है वो नॉर्थ ईस्ट में रखते हैं। तो वैसे हमारा भारत एक घर है और घर का जो देवालय है वो नॉर्थ ईस्ट है। दिस इज द बिगेस्ट इवेंट ऑफ नॉर्थ ईस्टर्न यूथ अक्रॉस कंट्री। ये अनुष्ठान अंश लई उत्फुल्लित शिक्षार्थी सकल बहुत ही अच्छा लगा। इससे पहले भी हम आए थे बट ये उससे ज्यादा अच्छा था। North Eastern and Kathak, when we mix the both together, all the culture together, when it comes, it does a wonder. So I'm really thankful that I got a part to. हम लोग यूपी से हैं, but हमको North East का culture देख के बहुत अच्छा लगा। Indian classical, as we are from North East states, still performing the North Indian culture. নিখাৰ সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰে কণ্ঠশিল্পী নীল আকাশে। ইয়াৰ উপৰিও উত্তৰ পূবৰ বহুকেইজন প্ৰখ্যাত শিল্পীৰ সাংস্কৃতিক অনুষ্ঠানো উপভোগ কৰে নৱাগত ছাত্ৰ ছাত্ৰীসকলে। উত্তৰ পূবৰ ছাত্ৰ ছাত্ৰীসকলক একেখন মঞ্চত সংগঠিত কৰিবৰ বাবেই মাই হোম ইণ্ডিয়াৰ এই প্ৰয়াস। নতুন দিল্লীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থৰ সহযোগত প্ৰাঞ্জল প্ৰতিম দাসৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।